200 টকাত কিমান সামগ্রী পাম 10 ৰুপি মিট না 10 টকা দে গ্রিন মটর এটাত এটা ওটিঙা 20 টকা তাতে বন্ধাকপি কেনেকে 30 ব্রোকলি কেনেকে 50 টকা টিও কেনেকে 60 টকা নেমু কেনেকে নেমু 320 টকা 320 টকা আধা কেজি বন্ধাকপি আধা কপি ব্রোকলি আর এই কন বিলাহি এপুয়াতে মোৰ 60 টকা গুছি গল পালেং কেনেকে মোৰ হাতত এয়া হেক 30 টকা বাছি আছে আজি দেখাম খাদ্য বস্ত্র আৰু বাসস্থান মানুহৰ জীৱনৰ অপৰিহাৰ্য অংগ আৰু আটাইতকৈ শীৰ্ষত আছে খাদ্য কাৰণ বস্ত্র আৰু বাসস্থানক বাদ দি মানুহে জীয়াই থাকিব পাৰিলেও ভোকত ক্ষুধাত কোনো জীয়াই থাকিব নোৱাৰে আৰু মানুহে নিজৰ ক্ষুধাৰ বাবে ভোক নিৰাময়ৰ বাবে এতিয়া সংগ্ৰাম কৰিবলগীয়া হৈছে কাৰণ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে হয় আমি কব বিচাৰিছো মূল্য বৃদ্ধিৰ কৰা মূল্য বৃদ্ধিয়ে কুঙা কৰিছে জনতাক বিশেষকৈ শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে বজাৰত এতিয়া জুই লাগিছে আমি আজি আহি আছো বেলতলা বজাৰলৈ বেলতলা বজাৰত কোনবিধ সামগ্ৰীৰ কিমান দাম এয়া বেলতলা বজার কোয়া হয় যে বেলতলা বজারত সামগ্রীর দাম কম কিন্তু মূল্য বৃদ্ধিয়ে সম্পূর্ণরূপে কুঙা করেছে জনতাক আর প্রতিবিধ সামগ্রীর মূল্য বৃদ্ধির এই সময়সাত মই আসলে 200 টকাত কিমান সামগ্রী পাম খাদ্য সামগ্রী কিমান উঠাব পাৰিম শাক পাচলি কিমান পাম 200 টকাত আজি দেখাম বন্ধাকপি কেনেকে আধা কিলো দিব আধা কিলো মিলাই দিব ব্রোকলি কেনেকে 50 টকা ব্রোকলিও আধা কিলোয়ে দি দিব তিন পোয়াত কিমান দিব লাগিব হা বন্ধাকপি দুদিনমান আগলৈকে 20 টকা আছিলে বেঙেনা লোকেল টিও কেনেকে বিলিভ করিম এটা লোকেল টিও হয় না নহয় দেখাত তো গম নাপাও আমি লোকেল হয় না নহয় সালাদ খাব পড়াকে নাই দেখুন তেতারা পড়ে গেছে ব্রোকলি কেনেকে হাফ কিলো দি দিও দৈনন্দিন বিলাহীৰ ব্যৱহাৰ খুব হয় কিন্তু এই কণ বিলাহীটো খুব দুৰ্লভ হৈ পৰিছে বিশেষকৈ মহানগৰীবাসীয়ে কণ বিলাহী খাবলৈ নাপায় বেলতলা বজাৰত খুব ভালকৈ আচলতে যিবোৰ ঘৰুৱা শাক পাচলি প্ৰায়ে পোৱা যায় কণ বিলাহী কেজি কেনেকৈ 50 টকা ইমান দাম আগতে আমাৰ ঘৰত বিলাহী পকি সৰি যায় আৰু এতিয়া 50 টকা কিলোকে আমি কিনিব লগা হৈছে 60 অলপ কমাই নধৰে বজাৰ কৰিব আছে আৰু 60 টকা হলে এইখিনিতে আধা কেজি বন্ধাকবি আধা কবি ব্রোকলি আৰু এই কণ বিলাহী এপুৱাতে মোৰ 60 টকা গুছি গ'ল আৰু বাকী 140 টকাত মই কিমান শাক পাচলি পাওঁ চাই লওঁ এই সেউজীয়া শাক মোৰ ফেভৰেট আৰু নেমু নহ'লে বহুতৰে পেটলে ভাত নাযায় গতিকে এতিয়া জানিম নেমুৰ দাম কিমান নেমু কেনেকে নেমু 320 টকা 320 টকা নেমু আমাৰ ঘৰত পকি পকি সৰি যায় আৰু ইয়াত ৰসো ওলাব যে মোৰ সন্দেহ আছে আৰু এইটো নেমু 20 টকাত মাত্ৰ 3টা ইমান দাম কেলে নেমু নাই নাই এতিয়া ৰোজাৰ মাহ আছে দিন নাই ৰোজাৰ মাহত নাম নেমু দাম বাঢ়ে নেকি নহয় হয় না বৰখন হোৱা নাই না পোৱা না যায় নেমু বৰখনত হয় জানো বৰখন বুলি নহয় নহয় নেমুটোতো শুকান জেগাতো হৈ যায় হা বৰখন হলে হয় বেছিকে ধৰে 5টা দিও 20 টকাত 4টা দে চারিটা ওরা রস ওলাব নে দেখি তো লাগা নাই রস ওলাব যেন একদম কোমল সে এটা দি দাও কাটি কেন দেখাই দে আর পালেং কেন কে পালেং 4টা 20 টাকা শাক বুড়ো বইছে কমতে পোয়া যায় কিন্তু
দৈনন্দিন যিবোৰ মানুহ ব্যস্ত থাকে তেওঁলোকে আসলে হাক নিব নখোজে, কারণ হাক বাছুতে বাছিবলে টাইম লাগে, হাক বনা বনাবলে অলপ কঠিন। কেমুঠি দিব? পাঁচটা দি দিও, পাঁচটা 20 টাকা। 20 টাকা আৰু এক মুঠি লগাই দিও। ধনিয়া পাতটো এনেই দিব লাগে আপুনি? আচ্ছা দু দু মুঠা দি দিছো। দি দিছ ন? ওকে। ওটেঙা কেনে কে? 20 টাকা বিকি এটাত। এটা ওটেঙা 20 টাকা। কোনে খাব 20 টাকা দি ওটেঙা? গাঁৱৰ মানুহে হাঁহিব, কাৰণ ওটেঙা সবে এনেই লৈ যায় গছৰ পৰা পাৰি পাৰি। আৰু ওটেঙাবোৰ ক'ৰ পৰা আনিছে? এটা এটা আপোনাৰ আইছে নেমু পালেং ঔটেঙা আৰু ধনিয়া ধনিয়া এইকেইটাতে মোৰ 50 টকা হৈ গ'ল। এতিয়া মোৰ হাতত 90 টকা আছে, 50 টকীয়া আৰু 20 টকীয়া দুখন। এই 90 টকাত মই আৰু কি কি পাওঁ চাই লওক। বেলতলা বজাৰলৈ কেইগৰাকীমান বাইদেউ আহে পাহাৰৰ পৰা, তেওঁলোকে থলুৱা বস্তু লৈ আহে। অৱশ্যে তেওঁলোকৰ এইখিনি সামগ্ৰীৰ দাম বহুত বেছি নহয়, তথাপিও মই সুধিম। এইটো ঢেকীয়া আনিছে যে, কিমান ঢেকীয়া? মুঠি 20 টকা। আপোনালোকৰ নিজৰ ঠাইৰ পৰা বুটলি আনে নে? ক'ৰ পৰা আহিছে আপুনি? সোণাপুৰ। অঁ, আৰু এইবোৰ সকলোবোৰ আপোনালোকৰ ঘৰৰ সামগ্ৰী নে কিনি বেলেগকৈ কিনি অনা নাই ন? কোন কোনবিলাক কিনিব লাগে? তিয়ঁহ চেহুৰ কিনিব লাগে। তিয়ঁহ কেনেকৈ? 40 টকা। অঁ, ঢেকীয়া দিয়কচোন। এইফালে আছে পানী টেঙা। পানী টেঙা বুলি কয়নে? বাঁহৰ গাজ, খৰিচা, পানীত তিয়াই থৈ টেঙা হৈ যায় যে। কিমান দিন ভাল হৈ থাকিব এইটো? এইটো কেনেকৈ? এটা বটলত কেনেকৈ বনাইছে আপোনালোকে এইটো? খুন্দনাত খুন্দি? অঁ, গোটেইখিনি বটল একে দাম নে? অঁ অঁ, এবছৰ ভাল হৈ থাকে নেকি এইবোৰ? অঁ, এইটো কি বস্তু? কলাখাৰ, এই মাটিৰ মাহত দি যে খাব পাৰি। অঁ, এইটো দাম নকমে নেকি? 40 টকা। অঁ দিয়ক। পঞ্চাছ টকা হ'ল ন? অঁ, 60 টকা হ'ল নেকি? ঢেকীয়া 20 টকা আৰু বাঁহগাজটো 40 টকা ল'লে ন? মোৰ হাতত এয়া শেষ 30 টকা বাচি আছে। আদা নহৰু জলকীয়া নহ'লে কোনো খাদ্য ৰান্ধিব নোৱাৰি। তেল বাৰু মই এতিয়ালৈকে কিনাই নাই, তেলৰ কথা ভবাই নাই, গতিকে আদা নহৰু জলকীয়াত হয়তো এই 30 টকা শেষ হৈ যাব। গতিকে 200 টকাত ইমানেই বজাৰ আহিছে, যিবোৰ আমি সৰুতে দেখিছিলোঁ 50 টকামানত আহি যায়। গতিকে মূল্য বৃদ্ধি 4 গুণ 5 গুণ বৃদ্ধি হৈছে সম্পূৰ্ণৰূপে। দাদা, নহৰু পোৱা কেনেকৈ? পোৱা 30, 30 টকা মোৰ আছেহে। আদা কেনেকৈ? আদাও 30 টকা। জলকীয়া 10 টকাত কিমান দিব? হা? 150 গ্ৰাম। আদা নহৰু জলকীয়া মিলাই 20 টকা দিব পাৰিবনে? হা? 30 টকা আছেহে মোৰ, 30 টকা আছেহে লগত।
আদা আৰু নহৰু 20 টকা দজলকে কেতাবা লগাই দিব আৰু এনে এয়া মোৰ 190 টকাৰ বজাৰ 10 টকা এটা হাসি ৰাখিছো কাৰণ একেবাৰে খালী কৰিব নাপায় বুলি কয় আৰু গটিকে বেলতলা বজাৰ কাৰণে মই অকণমান বেছিকে হে সামগ্ৰী পাইছো বজাৰত ইমানেই জুই লাগিছে যে আপুনি যদি গণেশ গৰিলে যে আপুনি যদি চানমাৰিলে যে আপুনি যিকোনো বজাৰলৈ নাযাওক কিয় গৰসুক আৰু পাইকাৰী বজাৰ বিলাকক বাদ দি সকলো বজাৰতে এতিয়া সামগ্ৰীৰ যথেষ্ট মূল্য বৃদ্ধি হৈছে ঢেকিয়া ইত্যাদি যিবোৰ থলুৱা বস্তু আমি ললো পাহাৰীয়া যিসকল থলুৱা লোক আছে তেওঁলোকে যিহেতু বেলতলা বজাৰত বহে আৰু সেইবাবে কিছু সস্তা ইয়াতে সামগ্ৰীসমূহৰ কিন্তু তথাপিও অনুমান কৰক 190 টকাৰ বজাৰ এয়া বহুত বেছি সামগ্ৰী নহয় কেইখাজ যাব হয়তো খুব বেছি 3 খাজ যদি ডাঙৰ পৰিয়াল হয় তেনেহ'লে এয়া দুদিনত শেষ হৈ যাব গতিকে অনুমান কৰক এদিনত 100 টকামানকৈ শাক পাচলিৰ প্ৰয়োজন হয় এটা পৰিয়াল চলিবৰ বাবে গতিকে যিসকল নিবনুৱা আছে বা যিসকল নিম্ন মধ্যবিত্ত পৰিয়াল আছে বা যিসকল দুখীয়া শ্ৰেণীৰ মানুহ আছে তেওঁলোকৰ কাৰণে কিমান অসুবিধা হৈছে এনেধৰণে বজাৰ কৰি খাবৰ বাবে তেওঁলোকে হয়তো ঢেকিয়াই বিচাৰি আহিব লাগিব তেওঁলোকে সেই থলুৱা সামগ্ৰীসমূহে বিচাৰি আহিব লাগিব তেওঁলোকে যদি ব্ৰকলি খাওঁ বুলিও ভাবে বা তেওঁলোকে যদি গাজৰ খাওঁ বুলি ভাবে কেতিয়াও তেওঁলোকে সেয়া সম্ভৱ হৈ নুঠে কাৰণ সকলোবোৰ পাচলিত যথেষ্ট দাম যিবোৰ শাকজাতীয় কেৱল শাক আছে সেইবোৰৰহে দাম আচলতে কম আৰু থলুৱা যিসকল লোক আছে তেওঁলোকৰ ওচৰলৈ আহিলেহে আপুনি কম দামত এই খাদ্য সামগ্ৰীবোৰ পাব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এইদৰে কোঙা কৰিছে অসমৰ জনতাক মূৰ বজাৰ বাৰু হৈ গ'ল কিন্তু কিছুমান পাচলিৰ আমি দাম সুধিম কিমান দাম বাঢ়িছে বিট কেনেকৈ পোৱাই 20 মানে 80 টকা কিলো বিট যদি খাওঁ বুলি ভাবে নিম্ন মধ্যবিত্ত পৰিয়ালে কেনেকৈ খাব ভাবক আটাইতকৈ ভাল বস্তু তেজৰ বাবে উপকাৰী বিট কিন্তু খাওঁ বুলিলে দুখীয়া শ্ৰেণীৰ মানুহে এই বিটটো খাবলৈ নাপায় আৰু তেওঁলোকে নোৱাৰে খাব কাৰণ 80 টকা কেজি বিলাহী কেনেকৈ 40 টকা বিলাহীটো বাৰু কিবাকৈ এপোৱা যদি নিউ খাওঁ বুলি ভাবে পাৰিব কিন্তু বিট খাব নোৱাৰে স্কোৱাছ কেনেকৈ কিলো 40 অঁ স্কোৱাছ খুব চবেই খাই ভাল নাপায় গতিকে স্কোৱাছটো অলপ বেছি দাম নহয় বেঙেনা কেনেকৈ পোৱা 20 বেঙেনা কে 80 টকা কেজি চাওক কেৰেলা কেনেকৈ হা 1/2 কিলো 30 টকা 60 টকা কেজি তিতা কেৰেলা তিতা কেৰেলা সকলোৰে প্ৰিয় নহয় তথাপিও 30 টকা পোৱা ল'লে 20 টকা যদি আপুনি 1/2 কেজি কিনে তেতিয়াহ'লেহে তেওঁলোকে 30 টকাত দিব কিন্তু এপোৱা যদি কিনো বুলি ভাবে 15 টকাত আপোনাক নিদিয়ে 20 টকা ল'ব মোক বাৰু নালাগে সুধি আছোঁ গাজৰ কেনেকৈ 1/2 পোৱা 20 গাজৰো 80 টকা কেজি অনুমান কৰক যিসমূহ চালাডত খোৱা পাচলি গাজৰ হওক এই বিট হওক বিলাহী বহুত দাম বাঢ়িছে মই এতিয়া থলুৱা মানুহৰ পৰা এই শাকবোৰ আনিলোঁ সেইবাবে 190 টকাত এইখিনি পাচলি আমি পালোঁ গতিকে দুখীয়া মানুহখিনিয়ে ঢেকীয়াই খাব লাগিব ঔটেঙাই খাব লাগিব ঔটেঙাও কিন্তু দাম হ'ল এতিয়া কিন্তু ঢেকীয়া শাক ইত্যাদি খাব লাগিব লাই পালেং এইবোৰে খাব লাগিব তেওঁলোকে তেওঁলোকে যদি আশাও কৰে যে চালাডত দিয়া এই বিট খাম বা গাজৰ খাম তেওঁলোকে নোৱাৰে খাব কাৰণ বিটৰ দাম 80 টকা গাজৰৰ দাম 80 টকা তেওঁলোকে বহুতে হয়তো 80 টকা এটা লৈ ঘৰৰ পৰা ওলাইহে আহে গতিকে 80 টকাত তেওঁলোকে অকল বিট লৈ গৈতো খাব নোৱাৰে তেওঁলোকে সেই লফা লাই এইবোৰে দি ঘৰত বইল কৰি খাব লাগিব এনে অৱস্থা হৈছে এতিয়া অসমৰ কে চব্জি লেনে আপোনাৰ কে কে আচ্ছা অ'কে ইয়ালোক আপোনাক বহুত খাতে না লাইক কুকুম্বার এণ্ড টমেটো ইয়া ফির বিট লে লো গ্রিন পিস মেইনলি গ্রিন পিস কা কিতনা লে রে গ্রিন পিস ये 10 का रास्ता का पावा 40 रुपए 10 रुपए में कितना ले रहे ये तो थोड़ा ज्यादा दिया वाला है ये तो 10 रुपए में इतना 10 तो का दिया ग्रीन मोटर इसको इसको निकालने के बाद में कितना कितना आएगा फिर इतना सा आएगा फिर आप लोग सलाद में खाएंगे या फिर पकाएंगे कुछ अभी घर जाके देखेंगे क्या खाते हैं कितना निकलता है उसी का ऊपर डिपेंड करेगा है ना